সমীকৰণ চতুৰ্থ অধ্যায় অনুশীলনী 4.1 1 নম্বৰ তলৰবোৰ দ্বিঘাত সমীকৰণ হয়নে পৰীক্ষা কৰা। এতিয়া প্ৰথমত আছে এইটো সংখ্যা, এতিয়া এইটো দ্বিঘাত সমীকৰণ হয় নে নহয় পৰীক্ষা কৰিব লাগিব। এতিয়া দ্বিঘাত সমীকৰণ হয় নে নহয় পৰীক্ষা কৰাৰ আগতে দ্বিঘাত সমীকৰণ কাক বোলে সেইটো আমি জানিব লাগিব। এতিয়া দ্বিঘাত সমীকৰণ হ'বলৈ হ'লে ax² প্লাছ bx প্লাছ c ইজুকেল টু 0 এইটো আৰ্হিত থাকিব লাগিব। তাৰপাছত ইয়াত a b cবোৰ বাস্তৱ সংখ্যা, তাৰপাছত a নট ইকুৱেল টু 0, তাৰমানে এৰ মান কেতিয়াও 0 হ'বই নালাগিব। এতিয়া এইটো আমি দ্বিঘাত সমীকৰণ হয়নে নহয় পৰীক্ষা কৰিবলৈ হ'লে এই সমীকৰণটো সমাধান কৰি ল'ব লাগিব। এতিয়া এই সংখ্যাটো যিহেতু a প্লাছ b হোল স্কুৱেৰ এই অভেদটোৰ আৰ্হিত আছে a² প্লাছ 2ab প্লাছ b², সেইকাৰণে এইটো অভেদৰ আৰ্হিত থকাৰ কাৰণে আমি এই অভেদটো প্ৰয়োগ কৰি এইটো সমাধান কৰি ল'ব লাগিব। এতিয়া এইটো সূত্ৰ প্ৰয়োগ কৰি দিছোঁ a² x² তাৰপিছত প্লাছ 2x প্লাছ 1, তাৰপিছত এইটোৱে পূৰণ 2x, তাৰপিছত মাইনাছ এইটো পূৰণ কৰিলে 6 হ'ব। তাৰপাছত x² প্লাছ 2x এইফালেও এইটো 2x সেইকাৰণে এইফালে আহি গ'ল, এইফালে অহাৰ কাৰণে মাইনাছ 2x হ'ল, এইটো প্লাছ 1, তাৰপিছত এইটো মাইনাছ 6টো এইফালে আহি গ'ল সেইকাৰণে প্লাছ 6 হ'ল। এতিয়া এইফালৰ সংখ্যাখিনি গোটেইখিনি এইফালে গ'ল কাৰণে এইফালে কি থাকিলে 0 থাকিলে। তাৰপাছত x² প্লাছ মাইনাছ প্লাছে মাইনাছে মাইনাছ সেইকাৰণে এই দুটা কাট খাই গ'ল। তাৰপিছত প্লাছ 1 আছে, এইটো প্লাছ 6 আছে, এই দুটা যোগ কৰিলে 7 হয় ইজুকেল টু 0। এতিয়া এইটো এই x² প্লাছ bx প্লাছ c ইজুকেল টু 0 আৰু a নট ইকুৱেল টু 0 আৰ্হিৰ, সেইকাৰণে এইটো সমীকৰণ দ্বিঘাত সমীকৰণ হ'ব। অৰ্থাৎ এই ax² এই স্কুৱেৰটো থাকিবই লাগিব, d মানে হৈছে 2 আৰু স্কুৱেৰ মানেও 2, সেইকাৰণে স্কুৱেৰটো থাকিব লাগিব, তেতিয়াহে দ্বিঘাত সমীকৰণ হ'ব। এতিয়া আমি কি লিখিব লাগিব, যিহেতু প্ৰদত্ত সমীকৰণটো ax² প্লাছ bx প্লাছ c ইজুকেল টু 0 আৰ্হিৰ, এতেকে প্ৰদত্ত সমীকৰণটো দ্বিঘাত সমীকৰণ। তাৰপাছত 2 নম্বৰত আছিলে এইটো, এতিয়া x² মাইনাছ 2x ইজুকেল এইটো পূৰণ হ'ল 2 3 গুণ 6, তাৰপিছত এইটোৱে পূৰণ কৰিলে হ'ব মাইনাছ মাইনাছে প্লাছ 2x হ'ব। তাৰপাছত x² মাইনাছ 2x এফালে 2xটো এইফালে আহি গ'ল সেইকাৰণে মাইনাছ 2x হ'ব। তাৰপাছত প্লাছ 6 মাইনাছ 6টো এইফালে আহি গ'ল, বাওঁ ছাইড আহি গ'ল, যিহেতু সোঁ ছাইড আছিলে সেইকাৰণে প্লাছ 6 হৈ গ'ল, এইফালে কি থাকিলে 0। তাৰপাছত x² মাইনাছে মাইনাছে প্লাছ চিনটো মাইনাছ 4x প্লাছ 6 ইজুকেল টু 0। এতিয়া এইটো সেই x² প্লাছ bx প্লাছ c ইজুকেল টু 0 আহে, সেইকাৰণে এইটো দ্বিঘাত সমীকৰণ হ'ব। এতিয়া কি বুলি লিখিব লাগিব, যিহেতু প্ৰদত্ত সমীকৰণটো ax² প্লাছ bx প্লাছ c ইজুকেল টু 0 আৰ্হিৰ, এতেকে এই সমীকৰণটো দ্বিঘাত
সমীকৰণ